বাইহাটা চাৰিআলিৰ বিহদিয়াৰ মা চেনেহী নাগ্ৰানাম মহিলাৰ নাগ্ৰানাম তেওঁলোকৰ অনুষ্ঠানেৰে আজিৰ প্ৰতিবাদি কণ্ঠ আমি আৰম্ভ কৰিছোঁ। Oh, God, I need my
বাইহাটার মা চেনেহী মহিলা নাগরা নামৰ দললৈ যাব বিচাৰিছোঁ। তেওঁলোকৰ কণ্ঠত, প্ৰতিবাদী কণ্ঠত ইতিমধ্যে আপোনালোকে শুনিলে কেনেকৈ নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰিছে। আহক আকৌ এবাৰ শুনো। আচলতে আমি যদি ধৰ্ম পৃথিৱীবিলাক চাওঁ, সেই পুথিসমূহতো আগতে উনুকুৱাই থৈ গৈছে যে কলি যুগত কি কি হ'ব। আমি নাগাৰ নামৰ শিল্পী আৰু এই নাগাৰ নামৰ জৰিয়তে সমূহ অসমবাসী ৰাইজক কিছুমান উপদেশমূলক নাগাৰ নামেৰে আমি নাম পৰিৱেশন কৰোঁ আৰু তাৰ ভিতৰত আমাৰ এই নাগাৰ নামত সন্নিৱিষ্ট কৰা হৈছিল এটি খুব সুন্দৰ সমাজ, সমাজক সুশিক্ষা দিব পৰা এটি নাগাৰ নাম, সেয়া হৈছিল খুৰকলি। আৰু সেই খুৰকলিত যম সংহিতা পুথিৰ পৰা লোৱা হৈছিলে। যম সংহিতা পুথিত এদিন যম ৰজাৰ ওচৰত নাৰদে যম ৰজাৰ ৰাজ্য চাব গৈছিলে আৰু তেতিয়া যম ৰজাই নাৰদক কৈছিল, শুনা নাৰদ, তুমি আহিছিলা নাৰদ, যমৰ নগৰ চাওঁ বুলি হৈ এতিয়া দেখালো তোমাক কলি যুগৰ কাহিনী। যমৰজাই কৈছিল, শুনা নাৰদ, কলি যুগত মানুহবোৰ কেনেকুৱা হ'ব জান নাৰদ, অ নাৰদ কাকন বুলিবা কি বৰ বৰ মানুহে দুৰ্নীতি কৰিলে, বৰ বৰ মানুহে
নমস্কাৰ।